মুখ্যমন্ত্রীর মহানুভবতা মুখ্যমন্ত্রীর তৎপরতাত মঙলদৈর জুবিন মহন্ত নামৰ যুবকৰ শৰীৰত সংস্থাপন কৰা হল কৃত্রিম হাত বাংগালোৰৰ নারায়ণা হেলথ সিটি চিকিৎসালয়ৰ পৰা সুস্থ হৈ মঙলদৈ পালেহি জুবিন নমেত মঙলদৈর লাবনী চকত হোৱা পথ দুর্ঘটনাত সু হাতখন হেৰুৱাইছিল পিতৃহীন জুবিনে পৰিয়ালৰ একমাত্ৰ উপাৰ্জনকাৰী জুবিনে ইয়াৰ পিছতে দিগবিদিক হেৰুৱাইছিল বিশ জুনত মঙলদৈ স্কিল ইউনিভাৰ্চিটিলৈ মুখ্যমন্ত্ৰী আহোঁতে লগ কৰি সহায় বিচাৰিছিল আৰু ইয়াৰ পিছতে মুখ্যমন্ত্ৰীয়ে দিছিল প্ৰতিশ্ৰুতি আৰু মুখ্যমন্ত্ৰীক কৃতজ্ঞতা জনালে পৰিয়ালে আৰু এই বিষয়ে আমাক সবিশেষ জনাব আমাৰ মঙলদৈ চিনিয়ৰ বিউৰ চিফ মুকুট ৰাজ শৰ্মাই নিশ্চিতভাৱে বুজিছোঁ জুবিন মহন্তৰ ঘৰত যি জুবিন মহন্তৰ যোৱা 9 মে তাৰিখে মঙলদৈ 15 নম্বৰ ৰাস্তাত হোৱা এক পথ দুৰ্ঘটনাত তেখেতৰ হাতখন ছিঙিছিলে আৰু তাৰপিছত তেখেতে মুখ্যমন্ত্ৰীক লগ কৰিছিলে আৰু মুখ্যমন্ত্ৰীয়ে তৎক্ষণিকভাৱে তেখেতক সহায় কৰিবলৈ আগবাঢ়িছিলে আৰু এতিয়া এই জুবিন মহন্তৰ হাতখন বেংগালোৰত গৈ লগাই দিয়া হৈছে পানীত দেখুৱাইছে সামগ্ৰিক পৰিৱেশ এই হাতখন জুবিনে এইধৰণে অত্যাধুনিক এখন হাত লগাই দিয়া হৈছে আৰু সেই হাতখনত তেখেতে কাম কৰিব পাৰিব এই ধৰণৰ লৰচ কৰিব পাৰিব আমি দেখুৱাইছোঁ জুবিন মহন্তৰ এগৰাকী যুৱকৰ যিগৰাকী যুৱক কৰ্মঠ যুৱক আছিলে আৰু পৰিয়াল একমাত্ৰ উপাৰ্জনক্ষম যুৱক আছিলে আৰু সেই যুৱকজনৰ হাতখন এইধৰণে ছিঙি যোৱাৰ পিছত মুখ্যমন্ত্ৰীয়ে ডক্টৰ হিমন্ত শৰ্মাই তৎক্ষণিকভাৱে তেখেতক সহায়ৰ কাৰণে আগবাঢ়ি আহিছিলে মই এতিয়া পোনে পোনে জুবিনৰ ওচৰলৈ যাম জুবিন আপোনাৰ ওচৰলৈ আহিছোঁ কি ক'ব আছিল তোমাৰ হাতখন প্ৰথমতে মই আমাৰ মুখ্যমন্ত্ৰী মহোদয়ক বহুত বহুত ধন্যবাদ জনাইছোঁ কাৰণ মই সপোনতো ভবা নাছিলোঁ যে মোৰ হেৰুৱা হাতখন আকৌ ঘূৰাই পাম তেওঁক আৰু ভাষা নাই কিবদৰে ধন্যবাদ দিম তেওঁতো আমাৰ ভগৱান স্বৰূপ কাৰণ হেৰাই যোৱা অংগ এটা ঘূৰাই পালোঁ সেয়া আৰু ক'ত চিকিৎসা কৰিলা মই মুখ্যমন্ত্ৰী মহোদয়ক 20 জুন তাৰিখে মঙলদৈত আহোঁতে লগ কৰিছিলোঁ আৰু হাতখন লগাই দিয়াৰ বাবে আমি এখন এপ্লিকেশ্যন দিছিলোঁ তেওঁ তৎক্ষণাত আমাক মানে চিকিৎসাৰ বাবে বেংগালোৰলৈ পঠাই দিলে পঠাই দিয়াত আমাক জোখমাখ লৈ কিনে হাতখন বনাই দিলে তেতিয়া এইখিনি সময় লাগিল আৰু তোমাৰ যিহেতু নিজা কৰিবলৈ অসুবিধা হ'ল যেন কেনেকুৱা খৰচ হ'ল কিমান কি হ'ল নিজে কৰিব গ'লেতো আমাৰ বহুতখিনি অসুবিধা হ'ল হয় কাৰণ আমি কিবা কৰি খাই আছোঁ আৰু মই ঘৰখন চলাই আছোঁ যিটো মোৰ দেউতা নাই হাতখনৰ মূল্যটো আমি জনামতে 6 লাখমান লৈছে অকল হাতখনত আৰু বাকী অহা যোৱা বা এইবিলাক খৰচ তেওঁলোকে বহন কৰিছে গোটেইখিনি সুবিধা কৰি দিছে আমাক আমাৰ ঘৰৰ পৰা হ'লেতো এইখিনি নোৱাৰিলোৱে হয় সেয়া আৰু এইখন হাতেৰে তুমি কি কি কৰিব পাৰিবা বুলি কৈছে ডক্টৰে কেনেকৈ এইখন মই সম্পূৰ্ণ 1 বছৰমান প্ৰেক্টিছ কৰাৰ পিছত গোটেইখিনি কাম ধুনীয়াকৈ কৰিব পাৰিম বুলি কৈছে হ'লেও এতিয়া কিছুমান সৰু সুৰা কাম কৰিব পাৰোঁ যেনে পানী বটলটোৱে ধৰিব পাৰোঁ বা মোবাইলটোকে ধৰিব পাৰোঁ এনেকৈ কাপোৰখিনিকে ধৰি আনিব পাৰোঁ বা দোকানত গ'লে বজাৰখিনি এনেকৈ ধৰি আনিব পাৰোঁ সেইখিনি সুবিধা হৈছে আৰু নিশ্চিতভাৱে মুখ্যমন্ত্ৰী ডক্টৰ মিশ্ৰৰ মহানুভৱতা আৰু এগৰাকী যুৱক যিগৰাকী যুৱক মঙলদৈ পুনিয়াৰ যুৱক এই যুৱকগৰাকীৰ এই হাতখন পথ দুৰ্ঘটনাত তেখেতৰ হাতখন ছিঙি গৈছিলে আৰু তাৰপিছত তৎক্ষণিক লগাইছে তেখেতৰ মাতৃ আছে মামো আপোনাৰ ওচৰলৈ আহিছোঁ মই মুখ্যমন্ত্ৰী ডাঙৰীয়াক বহুত বহুত ধন্যবাদ জনাইছোঁ মোৰ ফালৰ পৰা মই তেওঁক ভগৱান স্বৰূপ বুলি মই গণ্য কৰিছোঁ আৰু এই ল'ৰাজনৰ যে হাতখন লগাই তেওঁ মোক এইখিনি সহায় গ'লে তেওঁক মই বহুত আশীৰ্বাদ দিছোঁ তেওঁ আৰু চিৰজীৱনৰ কাৰণে তেওঁ দীৰ্ঘায়ু হওক মই তাৰ কামনাৰে তেওঁক মই আশীৰ্বাদ দিছোঁ আৰু মোৰ ল'ৰাজনে এতিয়া আগে শ্বৰ্ট চোলা পিন্ধি আছিলে শ্বাৰ্ট এতিয়া দীঘল শ্বাৰ্ট পিন্ধিবৰ বাবে এই ঠাণ্ডাত নহ'লে ই কেনেকৈ থাকিলে হয় এই ঠাণ্ডাত সেইটো মোৰ বেছি দুখ আছিলে কেনেকৈ সি শ্বাৰ্ট পিন্ধিলে হয় ঠাণ্ডাত কি কৰিলে হয় মই সেইটো দুখত আছিলোঁ আগে সেইটো দুখন্তত মোৰ দূৰ হৈ গৈছে এতিয়া তেওঁক মই বহুত ধন্যবাদ জনাইছোঁ আৰু আপুনি পিন্ধাই দিব লাগে তেন্তে নিজে পিন্ধিব পাৰে নিজে পিন্ধিব পাৰে কানি কাপোৰ বা মই গাটোহে ধুৱাই দিওঁ বাকীখিনি সি নিজে কৰে এতিয়া সেইখিনিও নিজে লগাই লয় তাৰপিছত সেইখিনি মই বহুত তেওঁক মই ধন্যবাদ জনাইছোঁ তেওঁক মই ভগৱান স্বৰূপ মানিছোঁ তাৰমানে আৰু কাৰণে মই তেওঁ চিৰদিনৰ কাৰণে মই তেওঁ আশীৰ্বাদ দিছোঁ তেওঁ চিৰজীৱী হৈ থাকক তাৰ কাৰণে মই তেওঁক অশেষ ধন্যবাদ জনাইছোঁ নিশ্চয় ক'ব লাগিব যে ঘৰখন একমাত্ৰ যিজন উপাৰ্জন কৰিছিলে যুৱক জুবিন সেই জুবিনৰ
পুনৰ কিছু পথ দুৰ্ঘটনাত মঙলদৈ ৰাস্তা ঘাইপথত পথ দুৰ্ঘটনাত তেখেতৰ হাতখন ছিঙি গৈছিলে আৰু পৰৱৰ্তী সময়ত মুখ্যমন্ত্ৰীক লগ কৰাৰ পিছত মুখ্যমন্ত্ৰী হিমন্ত শৰ্মাই তৎক্ষণিকভাৱে তেখেতৰ হাতখন লগাৰ ব্যৱস্থা কৰিলে আৰু ইতিমধ্যে জুবিনে এই হাতখন লগাই নিজ গৃহলৈ উপস্থিত হৈছেহি আৰু তেখেতৰ মনৰ আনন্দ লগে লগে পৰিয়ালৰ মুখতো আনন্দ বিৰিঙা পৰিলক্ষিত হৈছে।